নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ ৰাজমিক্সা ইউটিউব চেনেলৰ তৰফৰ পৰা। আশা কৰোঁ সকলোৰে ভাল। শেহতীয়াকৈ হ'লেও ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। বন্ধুসকল, আপোনালোকলৈ আজি এনে এটা এপছ লৈ আহিছোঁ, যি এপছৰ জৰিয়তে আপোনালোকে জানিব পাৰিব আপোনালোকৰ হাতত থকা এণ্ড্ৰইড মোবাইলটিৰ লাইভ ৱালপেপাৰ আমি কেনেকৈ ব্যৱহাৰ কৰিব পাৰোঁ। বন্ধুসকল, আহকচোন আমি ভিডিঅ'টি শেষলৈকে স্কিপ নকৰাকৈ চাওঁ। বন্ধুসকল, প্ৰথমতে আপোনালোকে প্লে ষ্ট'ৰলৈ যাব। প্লে ষ্ট'ৰত গৈ লিখিব লাইভ ট্ৰেন্সপাৰেণ্ট ৱালপেপাৰ। মই ইয়াত লিখি দিছোঁ লাইভ ট্ৰেন্সপাৰেণ্ট ৱালপেপাৰ, লিখি ল'ব। এনেকৈ মই যেনেকৈ লিখিছোঁ ট্ৰেন্সপাৰেণ্ট ৱালপেপাৰ। লিখাৰ পিছতে আপোনালোকে লাহেকৈ কৰিব লাগিব চাৰ্চ। এতিয়া মই লিখি আছোঁ ৱালপেপাৰ লিখাৰ পিছতে আপোনালোকে চাৰ্চ কৰিব। চাৰ্চ কৰি দিয়াৰ লগে লগে এনেকৈ আহিব। আপোনালোকে এনেকৈ তললৈ গুচি যাব। তলত দেখিব HD কেমেৰা থকা এটা বিশেষ নহয় প্ৰায় 2 MB মান থকা এটা এপছ পাব। আৰু এপছৰ জৰিয়তে আপোনালোকে ডাউনলোড দিব। ইয়াত 10+ মিলিয়ন ৰেটিং আছে, ইয়াৰ ডাউনলোডিং আছে আৰু ৰেটিং আছে 4.3। তাৰপিছত ডাউনলোড কৰাৰ পিছত আপোনালোকে ডাইৰেক্টলি এপ্লিকেশ্যনটো পাব। এনেকৈ পাব। আপোনালোকে এলাউ কৰি দিব, যি লাগে এপছ লাগে লগে লগে এপ্লাই কৰি দিব। আপোনালোকে আপোনাৰ মোবাইলটোত আপোনালোকে লাইভ ৱালপেপাৰ পাব। সেইটো বহুত ভাল লাগে। আপোনালোকে দেখিলে আপোনালোকৰ যদি দেখে আপোনালোকক সুধিব এইটো কেনেকৈ আপোনালোকে পাইছে সুধিব। চাওক, এয়া বহুত ধুনীয়া লাগে। আপোনাৰ যি পৰিৱেশ থাকে সেই পৰিৱেশটোৰ আপোনাৰ ৱালপেপাৰ চলি থাকিব, ধুনীয়া লাগে। আপোনালোকে লক্ষ্য কৰক